তো বন্ধু বান্ধৱীসকল আসাম ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট অৰ্থাৎ অসম জল পৰিবহণ বিভাগৰ পৰা যি 225টা পদ মুকলি হৈছে সেই পদসমূহৰ অনলাইন আবেদন আজিৰে পৰা আৰম্ভ হৈ আছে আৰু অতি সহজে অনলাইন এপ্লাই কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ মই ভিডিঅ'টো দেখুৱাই যাম তো ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব ভিডিঅ'টো ভাল পালে লাইক কৰিব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব তো আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো বন্ধু বান্ধৱীসকল ভিডিঅ' ডেছক্ৰিপশ্যনত অনলাইন এপ্লাই কৰাৰ লিংকটো মই দি দিছোঁ লিংকটোত ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হ'ব ইয়াতে অকণমান তললৈকে আহিলে অনলাইন এপ্লাই কৰাৰ লিংকটো দেখা পাব তো ইয়াতে চাওক অনলাইন এপ্লাই কৰাৰ লিংক ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অন্য এটা পেজ অ'পেন হ'ব তো লিংকটোত ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হ'ব ইয়াতে ওপৰত এটা নোট দিছে ভালদৰে মন কৰিব নোট প্লিজ ডু নট এপ্লাই ইউজিং মোবাইল অৰ স্মাৰ্টফোন ইয়াতে মোবাইল আৰু স্মাৰ্টফোনৰ দ্বাৰা এপ্লাই কৰিবলৈ মানা কৰিছে তো যদি আপোনালোকে কৰে লেপটপ বা ডেস্কটপৰ দ্বাৰা এপ্লাই কৰিব মোবাইল বা স্মাৰ্টফোনৰ দ্বাৰা এপ্লাই কৰিবলৈ মানা কৰিছে ঠিক আছে আৰু যদি আপোনালোকে আমাৰ যোগেদিও এপ্লাই কৰাব বিচাৰে তেনেহ'লে অতি কম মূল্যত এপ্লাই কৰাব পাৰিব ডেছক্ৰিপশ্যনত এটা হোৱাটছআপ নম্বৰ দিয়া আছে হোৱাটছআপ নম্বৰটোত ডকুমেণ্টবোৰ পঠাই বা কণ্টেক্ট কৰি আপোনালোকে এপ্লাই আমাৰ যোগে কৰাব পাৰিব তো এতিয়া আহিছোঁ নেক্সট চাওক ইয়াতে আপোনালোকৰ এটা ভেলিড মোবাইল নম্বৰ ইয়াতে দিব লাগিব দিয়াৰ পাছত ইয়াতে আপোনালোকৰ কেটেগৰীটো চিলেক্ট কৰিব লাগিব SC ST OBC MOBC চিলেক্ট কৰিব চিলেক্ট কৰাৰ পাছত ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে মাষ্ট বি দিবই লাগিব ঠিক আছে তাৰ পাছত ইয়াতে চাওক এই যিটো কুৱেশ্যন আহিছে 2 + 6 2 + 6 = 8 ইয়াতে 8 ইয়াতে টাইপ কৰিব লাগিব ঠিক আছে ইয়াত বহাই দিব লাগিব আৰু সকলোৰে বেলেগ বেলেগ ইয়াতে আহিব পাৰে ঠিক আছে তো ইয়াতে যোগফলটো ইয়াতে বহাই দিব দিয়াৰ পাছত এটা ইনষ্ট্ৰাকশ্যন ইয়াতে দিয়া আছে চাওক ইনষ্ট্ৰাকশ্যনখিনি ভালদৰে মন কৰিব ইয়াতে ফটোৰ সাইজ হ'ব লাগিব 50 KB to 450 KB ৰ ভিতৰত তাৰ পাছত ইয়াতে সিগনেচাৰৰ সাইজ হ'ব লাগিব 20 KB to 100 KB ৰ ভিতৰত সাইজ হ'ব লাগিব লগতে ডকুমেণ্টৰ সাইজ হ'ব লাগিব 100 KB to 450 KB ৰ ভিতৰত ঠিক আছে তো এইখিনি সাইজ ভালদৰে মিলাই ল'ব এপ্লাই কৰাৰ আগত আৰু ডকুমেণ্টৰ সাইজসমূহ ৰিচাইজ কৰিবলৈ তাৰ ওপৰতো ভিডিঅ' বনোৱা আছে তো ডেছক্ৰিপশ্যন চেক কৰিব তাতে ভিডিঅ'টো পাই যাব ঠিক আছে তাৰ পাছত আপোনালোকে ইয়াতে সাবমিট অপশ্যনটোত ক্লিক কৰিব চাওক সাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে যিটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটোত এটা OTP আহিব ঠিক আছে সেই OTPটো ইয়াতে এণ্টাৰ কৰি দিব লাগিব তাৰ পাছত ইয়াতে সাবমিট অপশ্যনটোত ক্লিক কৰিব তো চাওক সাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হ'ব ইয়াতে বেছিক ডিটেইলছখিনি আমি ভৰাব লাগিব ঠিক আছে প্ৰথমতে আপোনাৰ কাষ্টটো ইয়াতে অট'মেটিক আহিব তাৰ পাছত ইয়াতে মেল ফিমেল জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব জেণ্ডাৰটো চিলেক্ট কৰাৰ লগে লগে ডেট অফ বাৰ্থটো ইয়াতে চিলেক্ট কৰিব লাগিব চাওক ঘৰটোত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱাকৈ এটা ইয়েৰ আহিব প্ৰথমতে ইয়েৰটো চিলেক্ট কৰি ল'ব তাৰ পাছত মান্থটো চিলেক্ট কৰিব তাৰ পাছত ডেটটো ইয়াতে চিলেক্ট কৰিব ডেটটো চিলেক্ট কৰাৰ লগে লগে ডেট অফ বাৰ্থটো এনেকৈ আহিব তাৰ পাছত অট'মেটিকেলি আপোনাৰ বয়সটো ইয়াতে আহি যাব ঠিক আছে তাৰ পাছত এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনাৰ হাইয়েষ্ট এডুকেশ্যনেল কোৱালিফিকেশ্যন কি চিলেক্ট কৰিব ঠিক আছে গ্ৰেজুৱেট চিলেক্ট কৰিছোঁ তাৰ পাছত ইয়াতে সুধিছে যে আপুনি গ্ৰেড 4ৰ পোষ্টসমূহত এপ্লাই কৰিব বিচাৰে নেকি যদি বিচাৰে তেনেহ'লে ইয়েছ কৰিব যদি নিবিচাৰে ন' কৰিব তাৰ পাছত ইয়াতে সুধিছে ষ্টেনোগ্ৰাফি আপোনাৰ চাৰ্টিফিকেট আছে নেকি যদি আছে ইয়েছ কৰিব যদি নাই ন' কৰিব ঠিক আছে তাৰ পাছত ইয়াতে আছে আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে নেকি যদি আছে ইয়েছ কৰিব যদি নাই ন' কৰিব তাৰ পাছত খুজিছে আপোনাৰ মেচিনিষ্টৰ চাৰ্টিফিকেট আছে নেকি ঠিক আছে ITIত কৰা মেচিনিষ্টৰ চাৰ্টিফিকেট যদি আছে ইয়েছ কৰিব নহ'লে ন' কৰিব যদি ফিটাৰৰ চাৰ্টিফিকেট আছে তেনেহ'লে ইয়েছ কৰিব যদি নাই ন' কৰিব আৰু যদি ইয়াতে ইলেক্ট্ৰিকেল ৱায়াৰমেনৰ চাৰ্টিফিকেট আছে বা ডিপ্ল'মা আছে তেনেহ'লে ইয়েছ কৰিব যদি নাই ন' কৰিব ঠিক আছে তাৰ পাছতে ইয়াতে গো এণ্ড নেক্সট অপশ্যনটোত ক্লিক কৰিব গো নেক্সট ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হ'ব ষ্টেপ নম্বৰ 2 পোষ্ট প্ৰিফাৰেঞ্চবোৰ ইয়াতে চিলেক্ট কৰিব লাগিব চাওক সৰ্বমুঠ 11টা পদ ইয়াতে আহিছে ইয়াতে আপোনালোকে পোষ্টসমূহৰ প্ৰিফাৰেঞ্চ দিব লাগিব যিটো পোষ্টত প্ৰথম প্ৰিফাৰেঞ্চ দিব বিচাৰে দিব পাৰে চাওক প্ৰথমতে মই জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল পোষ্টটোত প্ৰথম প্ৰিফাৰেঞ্চ দিম ঠিক আছে এই প্ৰথমৰ পৰা দিব লাগিব ইয়াতে প্ৰথমটোত মই 11 নম্বৰটো প্ৰিফাৰেঞ্চ দিছোঁ ছেকেণ্ডটোত হেডকোৱাৰ্টাৰ লেভেলত 8টা পোষ্ট আছে সেইটোত মই 10 নম্বৰত দিছোঁ প্ৰিফাৰেঞ্চ তাৰ পাছত জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেল 13টা পোষ্ট আছে ইয়াতে মই প্ৰিফাৰেঞ্চ দিছোঁ 9 নম্বৰতে প্ৰিফাৰেঞ্চ দিছোঁ তাৰ পাছত জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল ইয়াতে 56টা পদ আছে আৰু ইয়াতে প্ৰিফাৰেঞ্চ মই 1 নম্বৰত ৰাখিছোঁ ঠিক আছে আপোনাৰ অনুযায়ী ইয়াতে প্ৰিফাৰেঞ্চসমূহ দিব তাৰ পাছত জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল আছে ইয়াতে প্ৰিফাৰেঞ্চ দিম মই 2 নম্বৰতে ইয়াতে প্ৰিফাৰেঞ্চ দিছোঁ তাৰ পাছতে
কম্পিউটাৰ এটা পোষ্ট আছে সেইটো মই লাষ্টত ৰাখিছোঁ 8 নম্বৰ প্ৰিফাৰেন্স দিছোঁ তাৰ পাছত এছিষ্টেণ্ট এনফোৰ্সমেণ্ট ইনস্পেক্টৰ এইটো 30টা পোষ্ট আছে আৰু মই প্ৰিফাৰেন্স ৰাখিছোঁ 3rd প্ৰিফাৰেন্স ৰাখিছোঁ তাৰ পাছৰটোত মই ৰাখিছোঁ 4th প্ৰিফাৰেন্স আৰু এনেকৈ আপোনালোকৰ নিজৰ অনুযায়ী ইয়াতে প্ৰিফাৰেন্সসমূহ সিলেক্ট কৰিব ঠিক আছে প্ৰিফাৰেন্সসমূহ সিলেক্ট কৰাৰ পাছত আপোনালোকে ইয়াতে গো যিটো নেক্সট অপচন আছে এই অপচনটোত ক্লিক কৰিব So go next option to click কৰাৰ লগে লগে এই পেজটো ওপেন হ'ব স্টেপ নম্বৰ 3 পাৰ্সোনেল ডিটেইলছ ইয়াতে ভৰাব লাগিব প্ৰথমতে আপোনাৰ নামটোৰ প্ৰথম নাম ফাৰ্স্ট নেমটো ইয়াতে দিব লাগিব তাৰ পাছত মিডল নেম আছে যদি দিব যদি নাই দিব না লাগে তাৰ পাছত লাষ্ট নেমটো ইয়াতে টাইপ কৰিব কৰাৰ পাছত ইয়াতে আপোনাৰ দেউতাৰ নামটো টাইপ কৰিব ফাদাৰ্স নেমটো শুদ্ধকৈ দিব তাৰ পাছত মাদাৰ্স নেম মাৰ নামটো ইয়াতে টাইপ কৰিব কৰাৰ পাছত ইয়াতে আপোনাৰ মোবাইল নম্বৰটো অটোমেটিক্যালি আহিব তাৰ পাছত অল্টাৰনেটিভ মোবাইল নম্বৰ অন্য মোবাইল নম্বৰ যদি দিব বিচাৰে দিব পাৰে যদি নিদিয়ে কোনো কথা নাই তাৰ পাছত যদি ইমেইল আইডি আছে তেনেহলে দিব যদি নাই কোনো কথা নাই তাৰ পাছত ইয়াতে ৰিলিজনটো সিলেক্ট কৰিব নিজৰ ঠিক আছে তাৰ পাছত ইয়াতে নেশনালিটি সিলেক্ট কৰিব ইন্ডিয়ান তাৰ পাছত ইয়াতে খুদিছে ইডব্লিউ ক্যাটেগৰীৰ যদি হয় তেনেহলে ইয়েস কৰিব যদি নহয় নো কৰিব বা ইডব্লিউএছ সাৰ্টিফিকেট যদি আছে ইয়েস কৰিব নহলে নো কৰিব তাৰ পাছত ইয়াতে আপোনাৰ পার্মানেন্ট এড্ৰেছটো দিব লাগিব আপোনাৰ গাঁওখনৰ নাম বা আপোনাৰ এৰিয়াটোৰ নাম ইয়াতে দিব দিয়াৰ পাছত আপুনি পোষ্ট অফিসটো দিব আপোনাৰ তাৰ পাছত ডিস্ট্ৰিক্টখন ইয়াতে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পাছত পুলিশ ষ্টেচনখন ইয়াতে সিলেক্ট কৰিব কৰাৰ পাছত পিন কোডটো ইয়াতে টাইপ কৰি দিব কৰাৰ পাছত আপোনাৰ পার্মানেন্ট আৰু প্ৰেজেন্ট এড্ৰেছ যদি সেম হয় তেনেহলে এই বক্সটোত ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰাৰ পাছত গো নেক্সট অপচনটোত ক্লিক কৰিব গো নেক্সট অপচনটোত ক্লিক কৰাৰ লগে লগে এই পেজটো ওপেন হ'ব স্টেপ নম্বৰ 4 ডকুমেন্ট আপলোড ইয়াতে কৰিব লাগিব প্ৰথমতে আপোনাৰ পাসপোৰ্ট সাইজ ফটোগ্ৰাফ ইয়াতে আপলোড কৰিব লাগিব ঠিক আছে আৰু পাসপোৰ্ট সাইজ ফটোগ্ৰাফৰ সাইজ হ'ব লাগিব 50 KB টু 450 KB ৰ ভিতৰত হ'ব লাগিব ঠিক আছে হেতু মনত ৰাখিব তাৰ পাছত ইয়াতে ব্ৰাউজ যিটো অপচন আছে এই অপচনটোত ক্লিক কৰি আপোনালোকে গ্যালাৰীৰ পৰা ফটোখন সিলেক্ট কৰি আপলোড কৰিব পাৰিব তাৰ পাছত সিগনেচাৰটো আপলোড কৰিব লাগিব আৰু সিগনেচাৰৰ সাইজ হ'ব লাগিব 20 KB টু 100 KB ৰ ভিতৰত হেতু মনত ৰাখিব সাইজটো মিলাই আপোনালোকে আপলোড কৰিব তাৰ পাছত ইয়াতে বাৰ্থ সাৰ্টিফিকেট বা এছএছএলসি এডমিট কাৰ্ড বা এছপ্ৰুফ সাৰ্টিফিকেট যিখন আপুনি আপলোড কৰে ইয়াতে ব্ৰাউজ কৰি আপলোড কৰিব পাৰিব ঠিক আছে আৰু ডকুমেন্টৰ সাইজ হ'ব লাগিব 100 KB টু 450 KB ৰ ভিতৰত মনত ৰাখিব তাৰ ডকুমেন্টৰ সাইজটো মিলাই ইয়াতে আপলোড কৰিব তাৰ পাছত এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেটখন ইয়াতে আপলোড কৰিব লাগিব ঠিক আছে ইয়াতে ব্ৰাউজ অপচনটোত ক্লিক কৰি আপলোড কৰিব পাৰিব আৰু সাইজ হ'ব লাগিব 100 KB টু 450 KB ৰ ভিতৰত তাৰ পাছত আপলোড কৰিব লাগিব আপোনাৰ কাষ্ট সাৰ্টিফিকেট যদি আপুনি OBC MOBC SC ST হয় বা হিলস প্লেন হয় তেনেহলে ইয়াতে কাষ্ট সাৰ্টিফিকেট আপলোড কৰিব লাগিব ঠিক আছে ইয়াতে ব্ৰাউজ অপচনটো ক্লিক কৰি আপলোড কৰিব পাৰিব আৰু সাইজ হ'ব লাগিব 100 KB টু 450 KB ৰ ভিতৰত তাৰ পাছত কম্পিউটাৰ ইয়াতে সাৰ্টিফিকেটখন আপলোড কৰিব লাগিব ঠিক আছে তাৰ পাছত সকলোখিনি আপলোড কৰাৰ পাছত গো নেক্সট অপচনটোত ক্লিক কৰিব গো নেক্সট অপচনটোত ক্লিক কৰাৰ লগে লগে এই পেজটো আহিব স্টেপ নম্বৰ 5 ৰিভিউ এপ্লিকেশন ফৰ্ম ঠিক আছে অৰ্থাৎ লাষ্ট স্টেপ চাওক ইয়াতে আপোনালোকৰ ফৰ্মখন ৰিভিউ কৰিব দিছে কিবা যদি ভুল হৈছে ইয়াতে আপোনাৰ নামটো আহিব আপোনাৰ দেউতাৰ নামটো আহিব ডেট অফ বাৰ্থ আৰু বয়সটো আহিব ঠিক আছে তাৰ পাছত ইয়াতে ফটো আৰু সিগনেচাৰ এনেকৈ আহিব যেহেতু মই আপোনালোকক এজ এ এক্সাম্পল হিচাপে আপোনালোকক দেখুৱাইছো এই ফটোকেখনকে আপলোড কৰি আপোনালোকে কিন্তু এনেকৈ নকৰিব ঠিক আছে তাৰ পাছত ইয়াতে গুটেইখিনি ডিটেইলছ আপোনাৰ আহিব অহাৰ পাছত আপোনালোকে ভালদৰে চাব আপোনাৰ এড্ৰেছবোৰো ইয়াতে আহিব অহাৰ পাছত আপোনালোকে যিবোৰ পোষ্টত প্ৰিফাৰেন্স দিছিল সেই প্ৰিফাৰেন্স পোষ্টবোৰ এনেকৈ আহিব ঠিক আছে 1 নম্বৰৰ পৰা আদি কৰি সকলোবোৰ আহিব অহাৰ পাছত ইয়াতে আপোনাৰ যিবোৰ ডকুমেন্ট সেই ডকুমেন্টবোৰ এনেদৰে আহিব যেহেতু মই এক্সাম্পলৰ কাৰণেহে আপোনালোকক দেখুৱাইছো ঠিক আছে তাৰ পাছত ইয়াতে যেটো ফাইনাল সাবমিট অপচনটোত ক্লিক কৰিব লাগিব কিন্তু মনত ৰাখিব যদি আপোনাৰ কিবা ভুল হৈ আছে তেনেহলে গো প্ৰিভিয়াস কৰি পেলাই আপোনালোকে আকৌ ভালদৰে এডিট কৰি ঠিক কৰিব পাৰিব তাৰ পাছতহে ঠিক কৰাৰ পাছতহে যদি সকলোবোৰ ঠিকে আছে তাৰ পাছত ফাইনাল সাবমিট অপচনটোত ক্লিক কৰিব ঠিক আছে যেহেতু মই এটা এক্সাম্পলৰ কাৰণে আপোনালোকক দেখুৱাইছো মই সাবমিট কৰি নেদেখাও তো সাবমিট অপচনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশন ফৰ্মখন এনে ধৰণে আহি যাব অহাৰ পাছত আপোনালোকে সেই ফৰ্মখন ডাউনলোড কৰি বা স্ক্ৰিনশ্বট মাৰি আপোনালোকে প্ৰিন্ট আউট কৰি ৰাখিব আৰু ভালদৰে সাৱধানেৰে ৰাখিব ঠিক আছে তো এনেকৈ স্টেপ বাই স্টেপ অনলাইন এপ্লাই কৰিব পাৰিব গুটেইখিনি আপোনালোকক দেখুৱালো আৰু আপোনালোকৰ কিবা অসুবিধা হলে কমেন্ট কৰিব ঠিক আছে আৰু যদি আমাৰ যোগেদি এপ্লাই কৰিব বিচাৰে তেনেহলে ডেসক্ৰিপচনত WhatsApp নম্বৰটো দিয়া আছে আপোনালোকৰ সুবিধাৰ কাৰণে অতি কম মূল্যতে এপ্লাই কৰাব পাৰিব তো ভিডিওটো ভাল পালে লাইক কৰিব ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব তো পুনৰ এবাৰ লগ পাম এটা নতুন ভিডিওত আজিলৈ ইমানেই ধন্যবাদ